উঠিছো বাতৰি গহপুৰত ভগ্ন কৰ্কাপ্তানি পথৰে ৰাইজৰ যাতায়াত অব্যাহত গহপুৰ ব্ৰহ্মাজান ডফলাগড়ৰ অতি ব্যস্ততাপূৰ্ণ পকী পথটিৰ বিটুবিনসমূহ চকলাচকলে এৰাই যোৱাৰ ফলত স্কুলীয়া ছাত্ৰ ছাত্ৰীকে ধৰি যান বাহনসমূহত যাত্ৰা কৰা যাত্ৰীসকলে দীৰ্ঘদিন ধৰি সমস্যাত ভোগ কৰি আহিছে অতি গুৰুত্বপূৰ্ণ পথটিৰ ভগ্ন অৱস্থাৰ বিষয়ে গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাক স্থানীয় ৰাইজে দল সংগঠনে বহুবাৰ আবেদন নিবেদন কৰিলে যদিও বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান নকৰিলে গহপুৰৰ বিধায়ক উৎপল বৰাই আগবাইছো গহপুৰৰ পৰা এখন ৰিপৰ্ট পলাশ ফুকনৰ এক প্ৰতিবেদন গহপুৰ সমষ্টিৰ যি জনপ্ৰতিনিধি আছে বিভিন্ন সভায় সমিতিয়ে তেখেতে কৈ ফুৰে যে গহপুৰ সমষ্টিৰ যথেষ্ট উন্নয়ন হৈছে কিন্তু প্ৰকৃতাৰ্থত সকলো দিশত উন্নয়ন হৈছেনে তাৰ এখন আমি ছবি দেখুৱাবলৈ উপস্থিত হৈছোঁহি গহপুৰ যি ডফলাগড় আৰু ব্ৰহ্মাজান সংযোগী পথ আছে গড়কাপ্তানী পথ এক বিধ্বস্ত ৰূপ বখলা বখলা বিটুমিন এৰাই পৰিছে ইয়াৰ ৰাইজে যথেষ্টখিনি যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিবলগীয়া হয় বাৰম্বাৰ আবেদন নিবেদন কৰিছে কিন্তু এই পথটোৰ কোনো উন্নতি সাধন হোৱা নাই এয়া দেখাইছোঁ কেনেদৰে স্কুলীয়া ছাত্ৰ ছাত্ৰী আহিছে যথেষ্টখিনি তেওঁলোকে চাইকেল ঠেলি আহিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে ভণ্টি কোৱাচোন কিমানখিনি অসুবিধা হয় তোমালোকে এনেকৈ আহিবলৈ বহুত অসুবিধা হয় আমাক আহিবলৈ ইমান দূৰৰ পৰা ঠেলি আহিবলগীয়া হয় চলাই আহিব নোৱাৰি স্থানীয় যথেষ্ট দল সংগঠনৰ ব্যক্তি আছে স্থানীয় ৰাইজ আছে দাদা কওকচোন প্ৰকৃতাৰ্থত উন্নয়ন হৈছেনে আপোনালোকৰ গাঁওখনত আপোনালোকে দেখি পাইছে এইটো ব্ৰহ্মাজানটো ডফলাগড় সংযোগী পথটো কি কি ধৰণে অৱস্থা হৈ পৰিছে ৰাইজে যথেষ্ট শাস্তি পাই আছে আমি প্ৰতিবাৰ আমি আমাৰ স্থায়ী বিধায়ক আমাক অসমীয়া যুৱ ছাত্ৰ পৰিষদৰ পৰা মেমৰনাম দিছোঁ যে ৰাস্তাৰ পদূলিবিলাক আমাক ঠিক কৰি দিব লাগে কিন্তু আমাৰ মেমৰনাম দিয়াৰ পাছতো তেখেতে একো মানে পদক্ষেপ নলয় আৰু ইয়াৰ মানে কেতিয়াবা ৰোগী চুগী ওলালে আমাৰ বহুত অসুবিধা হৈ যায় বৰষুণ দিনত আৰু বেছি অসুবিধা হয় সেইকাৰণে আমি মানে আগন্তুক নিৰ্বাচনত আমি স্থানীয় বিধায়ক সকীয়াই দিব বিচাৰিছোঁ যে সেই অতিৰিক্তটো তেখেতে আগন্তুক নিৰ্বাচনত দেখা পাব আৰু তেখেতে কিন্তু দাবী কৰে যে গহপুৰ সমষ্টিত যথেষ্টখিনি কাম কৰিছোঁ বুলি কি ক'ব এইসমূহ যথেষ্টখিনি কাম কৰিলেতো দেখা পালে হয় এইখন ৰাস্তা হ'লে কাৰণ এই ৰাস্তাখন আপোনাৰ তিনিখন বাগানৰ কমিউনিকেশ্যন আছে আৰু তিনিখন বাগানৰ এই ৰাস্তাবোৰ এয়া তো উন্নয়ন নামত ইয়াৰ ভেকু ভাওনাহে কৰি আছে চৰকাৰে প্ৰায় আপোনাৰ যি চৰকাৰখনে ঠিকেই দিয়ে ইয়াত যিজন বিধায়কক মানুহ মনপদ পোৱা নাই আমাৰ যিজন লোকেল বিধায়ক তেওঁৰ লগত যিবোৰ তাৰ পাইল নেতাকে আৰু দুৰ্নীতি কেলেংকাৰী এইবোৰ হৈ আছে বিভিন্ন স্থানত যি কাম চলিছে তেওঁলোকেও কৈছে যে মনপুত হোৱা নাই আচলতে চৰকাৰে টকা ঠিকেই দিছে বুলি কৈছে কিন্তু ইয়াৰ যি পালি নেতা আছে বা জনপ্ৰতিনিধি আছে তেওঁলোকৰ ওপৰত আচলতে এইসকল ব্যক্তিয়ে ক্ষোভ উজাৰিছে আৰু দাবী কৰিছে যে এই ৰাস্তাটো বিশেষকৈ অতি গুৰুত্বপূৰ্ণ পথ অতি সোনকালে নিৰ্মাণ কৰি দিব লাগে